ভাল পাওঁ তোমাক। আজিও তোমাৰ সৈতে পাৰ কৰা মধুৰ স্মৃতিবোৰ যুগমীয়া হোৱাকৈ সাঁচি ৰাখিছোঁ মোৰ মনৰ দুৱাৰদলিত। খং কৰিছিলোঁ তোমাক সৰু সৰু কিছুমান কথাত, মৰমো কৰিছিলোঁ তোমাক চাগে নিজতকৈও বেছি। অভিমানবোৰো থমকি ৰৈছিল তোমাতেই। অভিমান কেৱল আপোনজনৰ ওপৰতহে কৰা হয়। এই কথাষাৰ কাহানিও তুমি বুজিয়ে নাপালা। স্নিগ্ধ ৰাতিৰ বুকুত একমাত্ৰ তুমিয়ে তিৰবিৰাই থকা মনৰ জোনাক মোৰ বাবে। তোমাৰ বাবেইতো মই জি উঠোঁ, তোমাৰ বাবেইতো নিজেই নিজকে পাহৰি পেলাওঁ। সজানিতে কৰা ভুলবোৰ সমাধি দিছোঁ। ভাল পোৱা, মৰম, বিশ্বাস নকৈ সংযোগ কৰিছোঁ। কিন্তু ভুল নুবুজিবা, সেয়া তোমাৰ বাবে নহয়, মই মোৰ কথাহে কৈছোঁ।